হে গাইজ, আজি মই আপোনালোকলৈ লৈ আহিছোঁ বহুত ধুনীয়া এটা চিম্পল পাৰ্টি লুক, যিটো লুক ক্ৰিয়েট কৰি আপোনালোক বিয়া সকলোৱে যাব পাৰে। প্ৰথমতে মই মোৰ ফেচটো ৱাশ্ব কৰি প্ৰিবেচ লগাই আছোঁ। সেয়া চাওক, প্ৰিবেচ লগাই ধুনীয়াকৈ লগাই আছোঁ। এনেকৈ ডাব ডাবকৈ আপোনালোকে লগাব ধুনীয়াকৈ। প্ৰিবেচটো যিহেতু এতিয়া গৰমৰ দিন, সেইকাৰণে আমাক প্ৰিবেচটো লাগিবই। প্ৰিবেচটো লগালে পিছত ইমান বেছি ঘাম নোলায়, নহবা বহুত ঘাম ওলায়। ধুনীয়াকৈ অকণমান লৈ কৰি এনেকৈ লগালোঁ, প্ৰিবেচ লগাই হৈ গ'ল। তাহাঁতে এংগুলাৰ ব্ৰাছেৰে মই ধুনীয়াকৈ আইচেডো পাউডাৰ দি এয়া ফিল আপ কৰিম। মই লিকুইড নলগাওঁ, আইচেডো পাউডাৰ দিম, আইব্ৰুকেইডাল ফিল আপ কৰিম। আই মেকআপৰ কাৰণে প্ৰথমতে আইব্ৰুডাল ফিল আপ কৰি ল'লে বেছি ভাল হয়, সেইকাৰণে ধুনীয়াকৈ আইব্ৰুডাল মই ফিল আপ কৰি ল'ম এতিয়া। সেয়া চাওক, প্ৰথমতে মুখত বেছ লগাই তাৰপিছতো আই মেকআপ কৰিব পৰা যায়, কিন্তু মই প্ৰথমতে আই মেকআপটো কৰি ল'ম, সেইকাৰণে প্ৰথমতে আইব্ৰুজ ফিল আপ কৰি লৈছোঁ। ধুনীয়াকৈ এংগুলাৰ ব্ৰাছৰে এনেকৈ ফিল আপ কৰি ল'ম দুইডাল মোৰ আইব্ৰুজ। দুইডাল মোৰ ফিল আপ কৰি হৈ গ'ল। এতিয়া মই বেছ ল'ম, বেছ লৈ আইব্ৰুটো কাট কৰিম, যাতে যিখিনি এক্সট্ৰা লাগি আছে সেইখিনি ধুনীয়াকৈ ক্লিন হৈ যাব। তেতিয়া কাট কৰিলে অকণমান এনেকৈ বেছ ল'ব, ব্ৰাছডালত লৈ কৰি ধুনীয়াকৈ এনেকৈ চাওক কাটিং কৰি দিব, তেতিয়া একদম আইব্ৰুডাল ধুনীয়াকৈ ওলাই পৰিব পাৰফেক্টলি। যেনেকুৱা শ্বেপ লাগে তেনেকুৱা হিচাপত কৰিব পাৰিব। এয়া চাওক, ধুনীয়াকৈ মই কাট কৰি আছোঁ আইব্ৰুডাল। এফালে কৰি হৈ গ'ল, এফালেও কৰি দেখুৱাই আছোঁ এতিয়া আকৌ। এয়া চাওক, তেতিয়া মানে দেখিবলৈ বহুত বেছি ধুনীয়া লাগে, একদম ডিভাইড হৈ যায় আইব্ৰুটো, ওলাই পৰে মানে ধুনীয়াকৈ ক্লিনকৈ একদম। এতিয়া মোৰ আইব্ৰুডাল ফিল আপ কৰা হৈ গ'ল ধুনীয়াকৈ। এতিয়া মই ইয়াৰ পেকৰে ব্ৰাছডাল দি ব্লেণ্ড কৰিম, আৰু ব্লেণ্ডিংটো বহুত জৰুৰী হয়, যদি ব্লেণ্ড কৰা নাযায় বহুত বেয়া হ'ব, দেখিবলৈ বহুত বেয়া হৈ যাব, ক্ৰেক হ'ব। তাৰপিছত অকণমান পাউডাৰ ল'ম, পাউডাৰ লৈ জাষ্ট একদম অকণমান ল'ম লাইট হাতেৰে, লৈ কৰি ডেপ ডেপ কৰিম। এয়া চাব, এয়া ইমান অকণমান লৈছোঁ, লৈ কৰি ডেপ ডেপ কৰিম। বহুত বেছি পাউডাৰ দিব দৰকাৰ নাই, যিহেতু আমি আইচটোত এতিয়া আই মেকআপ কৰিমেই। এয়া চাওক, পাউডাৰ লৈ অকণমান অকণমানকৈ এনেকৈ ডেপ ডেপকৈ দিছোঁ, অকণমান ব্লেণ্ড কৰিছোঁ পাউডাৰটো লৈ। হৈ গ'ল পাউডাৰটো দিয়া। এতিয়া আমি আই মেকআপ কৰিম। আই মেকআপৰ কাৰণে মই এই মৰফি প্লেটখনৰ পৰা আই মেকআপ কৰিম, আৰু এই মৰফি প্লেটখন আই মেকআপৰ কাৰণে বহুত বেছি ধুনীয়া হয়। এইখন চাওক, মৰফি প্লেটখনৰ পৰা এয়া মই এডাল আইচেডো ব্ৰাছডালে দি এইটো কালাৰটোত কৰিম, ৰেড ব্ৰাউনিজ হয়। অকণমান ক্ৰিজটো কৰি ল'ম, একদম লাইটকৈ কৰিম মই, যিহেতু মোক বহুত বেছি নালাগে আই মেকআপটো, একদম চিম্পলত লাগে, বহুত হেভি নকৰোঁ, নৰ্মেল চিম্পল কৰিম নৰ্মেল। সেইকাৰণে মই ধুনীয়াকৈ এনেকৈ কৰি লৈছোঁ, একদম লাহেকৈ কৰি আছোঁ লাইট হাতৰ দি। ধুনীয়াকৈ ব্লেণ্ডিং কৰিব লাগিব, আৰু ইয়াৰ যোনটো ব্লেণ্ডিং হয় বহুত ধুনীয়াকৈ কৰিব লাগিব, তেতিয়াহে বহুত ধুনীয়া লাগিব দেখিবলৈ। যদি আমি ব্লেণ্ড ভালকৈ নকৰোঁ তেতিয়াহ'লে থাপি থোৱা নিচিনা লাগিব, একদম বেয়া লাগিব দেখি। এতিয়া মোৰটো কৰি হৈ গ'ল, ব্লেক কালাৰ আইচেডো পাউডাৰ দি কৰি আকৌ আউট অফ কৰ্ণাৰটো মই কৰিম, একদম কম হাতত দিম, বহুত হেভি নিদিওঁ, লাইট লাইটকৈ কৰিম, অকণমানকৈ কৰিম লাইট লাইটকৈ, বহুত ধুনীয়াকৈ। এতিয়া আইচেডো আই মেকআপটো মানে যিটো হয় ব্লেণ্ড কৰিব লাগিব, নহ'বা আইচটো দেখি একদম ভাল নালাগিব। এয়া মই ব্লেণ্ড কৰি আছোঁ, আৰু যদি আপোনালোকে বিচাৰে ইয়াত শিমাৰ লগাব, বহুত ধুনীয়াকৈ হাইলাইট কৰিব পাৰিব। যদি ভাবে কি মেটকেই ৰাখিম তেতিয়াহ'লে মেটকেও থ'ব পাৰিব। আৰু মোৰ এতিয়া ব্লেণ্ড কৰি হৈ গৈছে, মই এতিয়া একদম গ'ল্ডেন কালাৰ অকণমান, একদম অকণমান আঙুলিৰ টিপছটোৰ লগত অকণমান দিম, টিপছটোৰ সৈতে আঙুলিৰ, চাওক একেবাৰে লাইট হাতত দিম, সেইকণেৰে মই ব্লেণ্ড কৰিম। ব্ৰাছ নহ'লেও হ'ব, আৰু অকণমান তাত একদম অকণমান হাইলাইট কৰিম, বহুত অকণমান লাইট হাতেৰে, বহুত বেছি নাথাপোঁ মই, একদম অকণমান দিম, ফ্ৰেছ লুক আহিব, অকণমান ফ্ৰেছ ফ্ৰেছ লগা নিচিনা।
আর যদি আপনাদের বিচার বহুত হেভি আই মেকআপর কারণে মানে এই দিবল সিমারটো লগাবলে আপনাদের বহুত ধুনিয়াকে লগাব পারে। যেহেতু মোক ইমান বেশি হেভি আই মেকআপ লুক নালাগে সেকারণে মই বহুত কম হাতরে লগাইছো। ইয়া চাও ডাব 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 কেনেকে লগাই দিব ডেপ ডেপকে। এয়া হয়ে গেছে প্রায় মোর লগুয়া। চাও তারপর নেক্সট ডে লেকমি আইলাইনার ডাল দি মই অকমান আঁকি লম। আর বহুত হেভিকে না আঁকো, একদম পাতলক আঁকিম। আর যিসকলে হেভিকে আঁকি ভাল পায় তেওঁলোকে আঁকিব পারে, মোক যেহেতু ইমান হেভি নালাগে মই অকমান লাইটকে করিম। অকমান লাইটকে লগাই লম। আর লেকমি এই আইলাইনারটো বহুত ধুনিয়া হয়, একদম বহুত ইজিলি লগাব পারি, একো তেনেকুৱা প্রবলেম নাহে, বহুত ভাল হয়। আর মই একদম বহুত পাতলকে লগাম, একদম ডাটকে নলগাও। এনেকৈ মই দুইটা চকুতে লগাই লম ধুনিয়াকে। লগাই ললো, লগাই লৈ এতিয়া তাৰ ওপৰত ব্ল্যাক কালার আই শ্যাডো যিটো পাউডার আছে অকমান তাৰে ব্লেন্ড কৰিম ব্ৰাছডালৰ সৈতে। তেতিয়া বহুত ধুনিয়া লাগে, একদম ফ্রেশ ফ্রেশ লাগে। এনেকৈ ব্লেন্ড কৰি দিব লাগে, তেতিয়া বহুত ভাল লাগে। চাওক ব্লেন্ডিং টেকনিকটো কেনেকৈ কৰিছোঁ ব্লেন্ড। এয়া চাওক ব্লেন্ড কৰি হৈ গ'ল। এতিয়া চকুৰ তলত মই এই ইংলডৰ এইটো কাজলটো লগাম। আৰু এই ইংলডৰ যিটো কাজলটো হয় বিৰাট বেছি ধুনিয়া হয়, এনেকৈ লগাই দিব। এইটো ধুনিয়া লাগিব। দুইটা চকুতেই মই এনেকৈ লগাই লম। লগাই লোৱাৰ পিছত আকৌ ব্ৰাছডালত ব্ল্যাক কালাৰ ব্ল্যাক শ্যাডো যিডাল পাউডাৰ হয় সেইটো দি ধুনীয়াকৈ এনেকৈ স্মাশ্ব কৰিম। এনেকৈ চাওক এনেকৈ কৰিব। এইটো টেকনিকত একদম ফ্ৰেছ নেচাৰেল লুক আহিব, বহুত ধুনীয়া লাগিব। এনেকুৱা নহয় যে একদম থাপি থৈছে, বহুত ধুনীয়া এটা লুক ক্ৰিয়েট হ'ব। এয়া চাওক এইটো টেকনিকত কৰিব ব্লেণ্ড, বহুত ধুনীয়া লাগিব। এনেকৈ ব্লেণ্ড কৰিলে নেচাৰেল এটা লুক আহে। এতিয়া মোৰ প্ৰায় ব্লেণ্ড কৰি হৈ গৈছে ধুনীয়াকৈ। আৰু এক্সট্ৰা যিখিনি আছে এনেকৈ কৰি দিলোঁ আকৌ ব্লেণ্ড। এয়া হৈ গৈছে চাওক ব্লেণ্ড কৰি। দুইটা ছেম ছেম হৈছে আইচ। আই মেকআপ কৰিলেহে আইটোৰ লুক ধুনীয়া আহে নহয় জানো। আৰু এতিয়া আমি অকণ হাইলাইট কৰিম আইব্ৰোছৰ তলত, অকণমান, ইমান বেছি নকৰোঁ, অকণমান কৰিম। তেতিয়া দেখিবলৈ বহুত এটা ধুনীয়া লাগিব, একদম বহুত ধুনীয়া লাগে আৰু ফ্ৰেছ লাগে। সেইকাৰণে অকণমান হাইলাইট কৰিম, ইমান বেছি হাইলাইট নকৰোঁ, অকণমান কৰিম। আইশ্বেডো প্লেটত যিটো হাইলাইট আছে তাৰ পৰাই কৰিছোঁ মই, এক্সট্ৰাকৈ কৰা নাই। মৰফি যোনখন প্লেট হয় তাৰ পৰা কৰিছোঁ, এক্সট্ৰা হাইলাইটাৰ মই ইউজ কৰা নাই। বহুত ধুনীয়া হয়, এনেকৈ কৰিব পাৰে অকণমান। ইমান বেছি হাইলাইট কৰাৰ কোনো দৰকাৰ নাই, নহ'বা দেখি ইমান ভাল নালাগিব, যিহেতু বহুত চিম্পল এটা নৰ্মেল লুক ক্ৰিয়েট কৰিম মই। আৰু হাইলাইট কৰাৰ পিছত মই মেবেলিনৰ এই মাস্কাৰাডাল ল'ম। মাস্কাৰা লৈ নিজৰ যিখিনি আইলেছ আছে সেইখিনি মই এয়া কৰিম, মাস্কাৰা লগাম। আৰু এই মাস্কাৰাটো বহুত ভাল হয়, এই মাস্কাৰাটো মই এক কোট লগাম, বেছি কোট নিদিওঁ। আৰু যদি এই মাস্কাৰাটো 2-3 কোট দিয়া হয় বহুত ধুনীয়া এটা ইফেক্ট পৰে, একদম আইলেছ লগোৱা নিচিনা লাগে। কিন্তু মই যিহেতু এতিয়া আইলেছ নলগাওঁ আৰু মই ঘৰতে থাকিম, মই জাষ্ট আপোনালোকক দেখুৱাইছোঁ, সেইকাৰণে মই এটাই কোট লগাম। যদি আপোনালোকে আইলেছ লগোৱাত কমফৰ্ট নহয় তেতিয়াহ'লে আপোনালোকে এইটো মাস্কাৰা ইউজ কৰিব পাৰে, বহুত ধুনীয়া লাগে। যদি ইয়াৰ 2-3 কোট লগোৱা যায় একদম মাস্কাৰাডাল মানে বিৰাটেই বেছি ভাল হয়, যিয়ে আইলেছৰ নিচিনা দেখা যাব, লুক দিব, মানে আইলেছ নিচিনা লাগিব একদম লগোৱাটো। সেইকাৰণে ধুনীয়া ধুনীয়াকৈ এনেকৈ লগাব, 2-3 বাৰ কোট কৰিব। এবাৰ কোটতেই বহুত ধুনীয়া হৈ যায়, 2-3 বাৰ গ'লে পূৰা আইলেছ নিচিনা লাগিব মানে দেখি। মই মাস্কাৰা লগালোঁ ধুনীয়াকৈ, তলে ওপৰে লগালোঁ। এয়া চাওক এয়া মাস্কাৰা লগাই মোৰ প্ৰায় হৈ গৈছে। আৰু মাস্কাৰা লগালেহে বহুত ধুনীয়া লাগে দেখিবলৈ। আইলেছ লগালে মাস্কা নলগালেও ইমান কথা নাই। তাৰপাছত ফেচটো অকণমান ক্লিন কৰিলোঁ ৱাইপছৰে, ক্লিন কৰি এয়া আকৌ প্ৰিবেছ লগাইছোঁ, অকণমান প্ৰিবেছ লগাই ডেপ ডেপ কৰিছোঁ। এয়া চাওক এনেকৈ এনেকৈ ডেপ ডেপ কৰিব। প্ৰিবেছটো লগাব লাগিব যিহেতু এতিয়া গৰমৰ দিন, বহুত বেছি ঘাম আহে, সেইকাৰণে প্ৰিবেছটো লগোৱা বহুত বেছি জৰুৰী হয়। প্ৰিবেছ নলগালে ঘামবিলাকে মেকআপটো বেয়া কৰি পেলাব, সেইকাৰণে অকণমান প্ৰিবেছ লগাব লাগিব। প্ৰিবেছ লগোৱা হৈ গৈছে,
এতিয়া মই নিজৰ স্কিন টোনৰ হিচাপত এটা বেছ লগাম, মানে ফাউণ্ডেশ্যন লগাম। এয়া চাওক, একদম লাইট হাতত লগাম, বহুত বেছি মই নাথাপোঁ, অকণমানকৈ লগাম। আৰু যদি বহুত বেছি কৰিবলৈ যায় বহুত বেয়া লাগিব, যিহেতু গৰমৰ দিন হয়, বহুত উঠি উঠি যাব, আৰু যদি পাৰফেক্টকৈ বেছটো নবহে বহুত বেয়া লাগিব। এয়া চাওক, অকণমান অকণমান লগালোঁ, লগাই মই এই পেকৰ এই ব্ৰাছডাল ল'লোঁ। এই ব্ৰাছডাল বিৰাট ধুনীয়া হয়, এই ব্ৰাছডাল আপোনালোকে ইউজ কৰিব পাৰে ব্লেণ্ড কৰিবলৈ ধুনীয়াকৈ ৰাউণ্ড ৰাউণ্ডকৈ। এয়া চাওক মই ব্লেণ্ড কৰিম, আৰু ব্লেণ্ডিং টেকনিকটো একদম মেইন হয়, ব্লেণ্ড কৰাটো একদম বহুত ধুনীয়াকৈ ব্লেণ্ড কৰিব লাগিব। যদি ব্লেণ্ডটো ভাল নহয় তেতিয়াহ'লে ভাল নালাগিব। আৰু এতিয়া মই ব্ৰাছৰে কৈছোঁ, কেতিয়াবা আপোনালোকক স্পঞ্জৰে দেখুৱাম, আপোনালোকে ব্ৰাছ নহ'লে স্পঞ্জৰেও কৰিব পাৰে ছেম টেকনিকেই, কিন্তু ব্ৰাছডালে বিৰাট ভাল লাগে। এতিয়া অকণমান হাইলাইট কৰিম, অকণমান, ইমানো বেছি নকৰোঁ, যিহেতু ক'লা ক'লা যদি স্পট আছে তেতিয়াহ'লে ধুনীয়াকৈ ঢাক খাই যাব। আৰু কাৰণো আজিকালি স্কিনটো ইমান বেছি ক্লিন থাকে নহয় জানো, সকলোৱেতো অকণমান অকণমান ষ্টাইল কৰিবই, সেইকাৰণে মই অকণমান হাইলাইট কৰিছোঁ, যিহেতু অকণমানটো হাইলাইট লাগিবই ন, ইমানো বেছি নহয়, একদম অকণমান নেচাৰেল লুক দিব, মই বহুত বেছি কৰা নাই। এয়া চাব, ধুনীয়াকৈ এনেকৈ ব্লেণ্ড কৰিব ছেম টেকনিকত, ডাব ডাব কৰিব, বহুত ধুনীয়াকৈ এনেকৈ ব্লেণ্ড কৰিব এইকণ এইকণ জেগাত, য'ত য'ত হাইলাইট এৰিয়াবিলাকত। এয়া চাওক, ধুনীয়াকৈ ব্লেণ্ড কৰি এতিয়া মোৰ হৈ গৈছে প্ৰায়। কপালখনো ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ব, মানে ব্লেণ্ডিংটো ভাল হ'ব লাগিব মেইন মেকআপৰ। এয়া চাওক, আৰু যিখিনি অংশ ওলাই আছে সেইখিনি আপোনালোকে বেছ লগাব পাৰে। মই যিহেতু ক'লৈকো নাযাওঁ সেইকাৰণে ইমান মই লগোৱা নাই, ব্ৰাছডাল খালি অকণমান ঘঁহাই দিছিলোঁ। ওলাই থকা অংশখিনি আপোনালোকে বেছ লগাই এনেকৈ ব্লেণ্ড কৰিব পাৰে ধুনীয়াকৈ, ডিঙি কাণ। তাৰপিছত ব্লেণ্ড কৰি হৈ গ'ল, এতিয়া পাউডাৰ লগাম, একদম লাইট হাৰ্টেড পাউডাৰ লগাম, বহুত বেছি নলগাওঁ মই পাউডাৰটো, এনেও বহুত বেছি নলগাওঁ। আৰু গৰমৰ দিন কাৰণে অকণমান পাউডাৰ লগাব পাৰি, ঠাণ্ডা দিন হ'লেতো বিনা পাউডাৰ ধৰি যায়, পাউডাৰ নলগালেও চলি যায় ঠাণ্ডা দিনত, ইমান পাউডাৰ লগাব দৰকাৰ নাই লগাবৰ। এতিয়া চাওক, একদম অকণমান পাউডাৰ লৈ এনেকৈ কৰিছোঁ, ব্লেণ্ড কৰিছোঁ, একদম কম হাতেৰে দিছোঁ, লাইট হাৰ্টেড কৰিছোঁ মই। এয়া চাওক, আৰু পাউডাৰ লগালেই নহ'ব, এতিয়া ইমানখিনিতে মেকআপ কেতিয়াও কমপ্লিট হৈ নাযায়, ইয়াৰ কাৰণে মেকআপৰ নেক্সট ষ্টেজ আছে। আমি ভাবোঁ কি লিপষ্টিকটো ঘঁহিলেই মেকআপ হৈ যাব, সেইটো নহয়, মেকআপৰ বহুত কিছুমান ষ্টেজ থাকে, তেতিয়াহে মেকআপটো কমপ্লিট হয়। এতিয়া মই মোৰ ফেচটোত কণ্ট্ৰল কৰিম, যিহেতু কণ্ট্ৰল কৰিলে আমাৰ ফেচটোত এটা শ্বেপ দিয়ে, যিমান শকত হ'লেও বহল হ'লেও এটা শ্বেপ পায়, এই মই কণ্ট্ৰলিং প্লেটখনেৰে কণ্ট্ৰল কৰিম। আৰু মই বহুত লাইট হাতেৰে কণ্ট্ৰল কৰিম, মই এনেও বহুত হেভি কণ্ট্ৰল কেতিয়াও নকৰোঁ, মই হেভি কণ্ট্ৰল কৰি একদম ভাল নাপাওঁ, বহুত লাইট কণ্ট্ৰল কৰিম, যিহেতু একদম বহুত চিম্পলকৈও মেকআপ লুক এটা দিম, কিন্তু সেইকাৰণে লাইটো কৰিম। আৰু এনেও মই ইমান হেভি কণ্ট্ৰল কেতিয়াও নকৰোঁ, লাইট এটা কণ্ট্ৰল কৰিম, অকণমান খালি শ্বেপ দিম নিজৰ ফেচটোত, যিখিনি এৰিয়া বেছি হৈ আছে সেইখিনিত আপোনালোকে এনেকৈ কণ্ট্ৰল কৰিলে ফেচটো এটা শ্বেপ পায়, ঢাকি দিয়ে। চাওক, এয়া অকণমান কণ্ট্ৰল কৰি আছোঁ, একদম ব্লেণ্ড কৰিছোঁ। চাওক ব্লেণ্ডিং টেকনিকটো, চাওক এনেকৈ ব্লেণ্ড কৰিব যাতে বহুত ধুনীয়াকৈ হৈ যায় ব্লেণ্ডিংটো। আৰু নোজত কৰিম, নোজটো যাতে অকণমান পাতল লাগে, অকণমান, ইমানো বেছি নহয়, অকণমান লগাই এয়া পূৰা ব্লেণ্ড কৰিম এতিয়া মই ধুনীয়াকৈ, তেতিয়া নোজটো দেখিবলৈ বহুত ধুনীয়া লাগে, অকণমান ওলাই পৰে। মই নোজত এক্সট্ৰাকৈ কোনো হাইলাইট কৰা নাই বেলেগ বেছ দি। এয়া চাওক, অকণমান খালি কণ্ট্ৰল কৰি আছোঁ, এতিয়া মই পূৰা ভালকৈ ব্লেণ্ড কৰি ল'ম, ডাঙৰ ব্ৰাছডালে এনেকৈ ব্লেণ্ড কৰিছোঁ। আৰু ব্লেণ্ড কৰি হৈ গ'ল, এতিয়া কণ্ট্ৰলৰ ঠিক ওপৰতে অকণ ব্লাছাৰ লগাম, তেনেকৈ ব্লাছাৰ লগোৱা ব্ৰাছডালে মই ব্লাছ লগাইছোঁ। চাওক টেকনিকটো চাব কেনেকৈ লগাইছোঁ, অকণমান স্মাইল কৰি থাকিব তেতিয়াহে ধুনীয়াকৈ ব্লাছাৰডাল লাগি যাব। আৰু কণ্ট্ৰলিং ব্লাছাৰ ব্লাছাৰ এইবিলাক কৰিলে যদি আপুনি ফেডো হৈ আছে, মনটো মাৰিও আছে, কিন্তু এইবিলাক কৰিলে একদম স্মাইলি স্মাইলি লাগি থাকে, গম নাপায়, স্মাইলি নিচিনা এটা এফেক্ট দিয়ে। এয়া চাওক ধুনীয়াকৈ ব্লাছ কৰিছোঁ, টেকনিকটো চাওক ব্লাছাৰ লগোৱাৰ, ব্লাছাৰ ব্ৰাছডাল দি এনেকৈ ব্লাছাৰ লগাব,
এইটো টেকনিকত লগাবো। একদম লাইট হাতত কৰিছোঁ মই, হেভি ব্লাশ দিয়া নাই, একদম লাইটকে কৰিছোঁ। আৰু ব্লাশৰ ঠিক ওপৰতে হাইলাইট লগাবো। এডাল মই ফেন ব্ৰাশ লৈছোঁ, এই ফেন ব্ৰাশডালে ধুনীয়াকৈ হাইলাইট কৰিব। একদম কমকে কৰিছোঁ আৰু এই হাইলাইটো বিৰাট বেছি ধুনীয়া হয়। এক্সট্ৰাকে থাপি থোৱা যেন নালাগে, এইটো হাইলাইটাৰ বহুত বেছি ভাল হয়। আৰু এই হাইলাইটাৰ আপুনি ডে নাইট সকলোতে ইউজ কৰিব পাৰে, বহুত বেছি ধুনীয়া হয়। নোজটোতো অকণমান হাইলাইট কৰি লৈছোঁ, একদম অকণমান, ফটোজবিলাকত বিৰাট বেছি ধুনীয়া লাগে। তাৰপিছত মই দুটা কালাৰ লিপষ্টিক লগাম, ৰেড আৰু পিংক হয়। দুইটা কালাৰ লিপষ্টিক বিৰাট বেছি ধুনীয়া লাগে লগালে, খালি লগাব জানিব লাগিব ইয়াৰ টেকনিকবিলাক। আৰু যিহেতু মই মেট লিপষ্টিক লগাই বহুত বেছি ভাল পাওঁ, সেইকাৰণে মই মেট লিপষ্টিক ইউজ কৰিছোঁ। এয়া চাওক, প্ৰথমতে ৰেড লগালোঁ, বাহিৰে বাহিৰে ৰেড লগাম আৰু ভিতৰে ভিতৰে পিংকটো লগাম, আৰু দুইটা মেটচ কৰি দিম। এয়া চাওক লগাই আছোঁ মই, লিপষ্টিকটো লগাবলৈ পাৰফেক্টকৈ জানিব লাগিব। যদি মেকআপ কৰাৰ পিছত লিপষ্টিকটো লগাব জনা নহয় তেতিয়াহ'লে ইমান ভাল নালিখি। বহুতৰে লিপষ্টিকবিলাক বাহিৰলৈ ওলাই থাকে যিটো দেখি বহুতেই ভাল নালাগে, সেইকাৰণে ধুনীয়াকৈ নিজৰ উৎখনৰ হিচাপত লিপষ্টিকটো লগাই ল'ব। ৰেড কালাৰটোৰ মোৰ লগোৱা হৈছে, এতিয়া মই ইয়াত পিংক কালাৰটো দিম। মাজত পিংক কালাৰটো ধুনীয়াকৈ লগাই ল'ম। এয়া পিংক কালাৰটো লগাই লৈ ধুনীয়াকৈ ব্লেণ্ড কৰিম এনেকৈ। এইটো লিপষ্টিকটো কেনেকৈ লগাব সম্পূৰ্ণ নিৰ্ভৰ কৰিব নিজৰ ওপৰত, বহুত আপুনি যেনেকুৱাকৈ ইচ্ছা কৰে তেনেকুৱাকৈ লগাব পাৰে। এয়া মোৰ লগাই হৈ গ'ল লিপষ্টিক, এতিয়া মই সেন্দুৰ লগাম। যিহেতু আমি বোৱাৰী সেইকাৰণে সেন্দুৰটো লগাব লাগিব, আৰু মই বিশেষকৈ সেন্দুৰ লগাই বহুত বেছি ভাল পাওঁ। আপোনালোকে মোৰ যিকোনো ভিডিঅ'তে চাব পাৰে, মই বিনা সেন্দুৰত কেতিয়াও ভিডিঅ' নকৰোঁ, অকণমান হ'লেও মোৰ সেন্দুৰ থাকিবই, মই বহুত ভাল পাওঁ। আৰু সেন্দুৰ লগোৱা এটা হৈ গ'ল, এতিয়া আপোনালোকে ধুনীয়াকৈ এনেকৈ যিডাল আইব্ৰোজ আঁকিছিলোঁ মই, তাতে এক্সট্ৰা পাউডাৰখিনি এনেকৈ টানি দিছোঁ মই। এক্সট্ৰা যদি থাকে তেনেকৈ ওলাই যাব তেতিয়া পাউডাৰটো। এয়া চাওক এনেকৈ টানি দিব, আৰু এতিয়া হৈ গৈছে। আৰু যোন যিসকলে ফুট নোলোৱাকৈ যায় তেওঁলোকে ফুট ল'ব পাৰে, আৰু যিহেতু মই ফুট লৈ বহুত ভাল পাওঁ, মই ইয়াৰ শিল্পা বিন্দিটো ইউজ কৰিছোঁ, ৰেড কালাৰ্ড হয়। আৰু এই শিল্পাটো বিৰাট বেছি ভাল হয়, একদম নৰ্মেল হয়, কোনো ষ্টন নহয়। এয়া চাওক, আৰু চাদৰ মেখেলা শাৰীৰ লগত এনেকৈ বিন্দি লগালেই বহুত বেছি ধুনীয়া দেখে, বহুত ধুনীয়া লাগে, আৰু সেইকাৰণে মই বিন্দি লগাওঁ। আৰু চাওক মোৰ ফাইনেলি এইটো লুক ৰেড হৈ গ'ল। এয়া চাওক, আৰু এটা স্প্ৰে কৰিব, মই স্প্ৰেটো আপোনালোকক দেখাবলৈ নহ'ল, কাট খাই গ'ল ভিডিঅ'টোত। আৰু লাষ্ট এয়া চাওক, ধুনীয়াকৈ লুকটো মোৰ ক্ৰিয়েট হৈ গ'ল। চাদৰ মেখেলাযোৰ পিন্ধিলে ধুনীয়াকৈ ওলাই যাব, যদি বিচাৰে অসমীয়া গহনা পিন্ধিব, নহ'বা মোৰ নিচিনা এনেকুৱা এডালো পিন্ধিব পাৰে, নেকলেচ একদম ডিঙিতে লাগি থকা, বহুত ধুনীয়া লাগিব দেখিবলৈ। আৰু যদি মোৰ ভিডিঅ'টো ইমানখিনিলৈকে চাই ভাল পালে, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু ছাবস্ক্ৰাইব কৰি থৈ যাব, তেতিয়াহে নেক্সট ভিডিঅ'টো গম পাব। আকৌ এটা নেক্সট ভিডিঅ'ৰ সৈতে লগ পাম, আজিলৈ বাই বাই।